বিশ্বনাথ চাৰিআলি দিশৰ পৰা গাড়ীখন আহি আছিল, ট্ৰেক্টৰখন আহি আছিলে। এটা আপোনাৰ বাইজনৰ এখন দুৰ্ঘটনাগ্ৰস্ত হৈ ট্ৰেক্টৰখন বাগৰি পৰিলে আৰু ড্ৰাইভাৰজনৰ বৰ বিশেষ একো হোৱা নাই, বাৰু অকণমান জখম হৈছে মানে। আৰু এতিয়া ট্ৰেক্টৰখন বাগৰি পৰি আছে, যোগাযোগ কৰা হৈছে, তেখেতলোকক ফোন কৰা হ'ল, আহিব তেখেতলোক, আহিম বুলি কৈছে। কাৰণ বালিজান আপোনাৰ বালিজানত হয় পৰা এতিয়া আপোনাৰ 10 মিনিটমান হ'ল, 10-15 মিনিট। মানুহ কোনো জখম হোৱা নাই, ড্ৰাইভাৰজনক অকণমান দুখ পাইছে আৰু। বাইদেউতাকে Oh, yeah.